Namaskar. NIOS or Azir classole, Apnalok Hokulu Hikak Prohikartike Adoronis on ISO, Aziami Apnalokor, 504 Paitohuzir, Tini number Condor, Doh number Gutor Behobos to Alasanakorim, Arabihobos to Hiranamose, Gonit Hikonor, Man Neruponor, Bibino, Bebosta. Arambonite Ami, Mulankon, Ottoba Assessment Key Bostu, Hebihoami Alasanakorim, Mulankon Hose, Hikon Aru Hikon Hikon Poprier, Etauti Gurtopurno Onho. মূল্যাঙ্কনে শিক্ষক সকলৰ শিক্ষণ পদ্ধতি আৰু প্ৰশিক্ষাৰ্থী সকলৰ শিক্ষণ প্ৰক্ৰিয়াৰ সমগ্ৰ ক্ষেত্ৰখনৰ দিক নিৰ্দেশক হিচাপে কাম কৰে অৰ্থাৎ প্ৰাথমিক পৰ্যায়ৰ শিক্ষাৰ্থী সকলৰ বাবে গণিত বিষয়টো আকৰ্ষণীয়ভাৱে আগবঢ়াই দিয়াত কিমান সফল হৈছে সেই বিষয়ে আমি জানিবলৈ সমৰ্থ হওঁ সঠিক মূল্যায়নৰ জৰিয়তে গতিকে নিখণ্ডে মূল্যায়ন শিক্ষণ আৰু শিকন প্ৰক্ৰিয়াৰ এটা অতি গুৰুত্বপূৰ্ণ অংশ এতিয়া আমি গণিত শিক্ষণৰ মূল্যায়ন কৰোঁতে কি বৈশিষ্ট্য আমি দেখা পাওঁ সেই বিষয়ে আলোচনা কৰিম গণিত শিকনৰ মূল্যায়নৰ সাধাৰণ প্ৰকৃতিসমূহ এনে ধৰণৰ হয় যে গণিতৰ মূল্যায়ন সদায় প্ৰণালীবদ্ধভাৱে আৰু সঠিক অনুক্ৰমত কৰা হয় দ্বিতীয়তে গণিতৰ মূল্যায়ন শিক্ষাৰ্থীৰ বাস্তৱ অভিজ্ঞতাৰ লগত সম্পৰ্ক থকা বস্তু বিষয়ৰ ওপৰত কৰা হয় গণিতৰ মূল্যায়ন শিক্ষাৰ্থীৰ মূৰ্ত প্ৰসংগৰ পৰা অৰ্থাৎ কংক্ৰিট আইডিয়াজৰ সক্ষমতাৰ পৰা আৰম্ভ কৰি কাল্পনিক সক্ষমতালৈ সঠিক অনুক্ৰমত কৰা হয় তাৰপিছত শিক্ষাৰ্থীসকলৰ মৌখিক পাৰদৰ্শিতাৰ মূল্যায়ন প্ৰথমে কৰা হয় তাৰ পাছত মৌখিক মূল্যায়ন সক্ষমতাৰ মূল্যায়নৰ পাছতহে পৰিকল্পিত লিখিত আৰু ব্যৱহাৰিক কাৰ্যকলাপৰ মূল্যায়ন কৰা হয় গণিতত যিহেতু একাধিক শিক্ষণ পদ্ধতি আৰু ধাৰণা থাকে সেইবাবে গণিতৰ শিক্ষণ শিকনৰ মূল্যায়ন প্ৰক্ৰিয়াও একাধিক হয় এইখিনিয়ে হৈছে প্ৰাথমিক পৰ্যায়ত গণিতৰ শিক্ষণ শিকনৰ মূল্যায়নৰ প্ৰকৃতি বা বৈশিষ্ট্য এতিয়া আমি গণিত শিকনৰ মূল্যায়নৰ বিভিন্ন দিশসমূহ বা ডাইমেনশ্যনবিলাক আমি আলোচনা কৰিম এতিয়া আমি প্ৰাথমিক পৰ্যায়ৰ গণিতৰ মূল্যায়নে শিক্ষাৰ্থীৰ কোনখিনি দিশ সামৰি লয় সেইখিনি আমি আলোচনা কৰোঁ আহক ছাত্ৰ ছাত্ৰীৰ গণিতৰ বিভিন্ন ধাৰণাসমূহ পদ্ধতিগত জ্ঞান চিন্তা কৰা কৌশল শব্দৰ জ্ঞান তাত্ত্বিক দিশ আদি ক্ষেত্ৰত কিমানখিনি সক্ষমতা অৰ্জন কৰিছে তাৰ সঠিকভাৱে মূল্যায়ন কৰিবলৈ যত্ন কৰা হয় শিক্ষাৰ্থীৰ গাণিতিক যুক্তি প্ৰদানৰ সবলতা আৰু গাণিতিক যুক্তিৰ জৰিয়তে গণিতৰ বিভিন্ন সমস্যাৰ উপস্থাপন আৰু সমাধানৰ সক্ষমতা ইত্যাদি দিশৰ মূল্যায়নৰ ওপৰত গুৰুত্ব প্ৰদান কৰা হয় ছাত্ৰ ছাত্ৰীৰ গাণিতিক প্ৰৱণতাসমূহ যেনে গণিতৰ প্ৰতি আগ্ৰহ শিকন প্ৰক্ৰিয়াত মনোযোগ অংশগ্ৰহণ ভাৱভংগী ব্যক্তিত্বৰ প্ৰভাৱ আদি দিশসমূহৰ মূল্যায়ন কৰা হয় শিক্ষাৰ্থীসকলে পাঠ্যপুথিৰ পৰা অৰ্জন কৰা গাণিতিক জ্ঞান আৰু কৌশলসমূহৰ ব্যৱহাৰ কৰাৰ সক্ষমতা মূল্যায়ন কৰাটো মূল্যায়নৰ আন এটা গুৰুত্বপূৰ্ণ দিশ শিক্ষাৰ্থীসকলে পাঠ্যপুথিৰ অন্তৰ্গত সমস্যাসমূহৰ উপৰিও দৈনন্দিন জীৱনৰ বিভিন্ন সমস্যাসমূহ সমাধান কৰিবলৈ সক্ষম হৈছেনে নাই সেয়া মূল্যায়ন কৰাটো এটা অপৰিহাৰ্য অংশ শিক্ষাৰ্থীসকলক প্ৰণালীবদ্ধভাৱে শিকোৱা বিভিন্ন গাণিতিক ধাৰণা কৌশলসমূহ কিমান দূৰ শিক্ষাৰ্থীসকলে সমন্বয় বা সম্পৰ্কিত কৰিব পাৰিছে তাৰ সঠিক মূল্যায়ন কৰা হয় কাৰণ লব্ধ জ্ঞানৰ বা আৰ্জিত জ্ঞানৰ সু সমন্বয়েহে শিক্ষাৰ্থীসকলক সঠিকভাৱে আগুৱাই নিবলৈ সক্ষম হ'ব গতিকে উপৰোক্ত দিশসমূহৰ সঠিক মূল্যায়নৰ জৰিয়তে শিক্ষকে নিজৰ শিক্ষাদান প্ৰক্ৰিয়া অধিক ফলপ্ৰসূভাৱে আগবঢ়াই নিবলৈ সক্ষম হ'ব এইদৰে গণিত শিক্ষণৰ মূল্যায়ন প্ৰক্ৰিয়াৰ দিশসমূহক তলত দিয়া ধৰণে আমি সংক্ষিপ্তকৰণ কৰিব পাৰোঁ শিক্ষাৰ্থীৰ বিদ্যায়তনিক দিশৰ মূল্যায়ন অৰ্থাৎ স্কলাষ্টিক এৰিয়াসমূহৰ মূল্যায়ন শিক্ষাৰ্থীৰ সহবিদ্যায়তনিক অৰ্থাৎ কো স্কলাষ্টিক দিশৰ মূল্যায়ন শিক্ষাৰ্থীৰ আগ্ৰহ আচৰণ ইত্যাদিৰ মূল্যায়ন শিক্ষাৰ্থীৰ সৃষ্টি কৰিব পৰা ক্ষমতাৰ মূল্যায়ন শিক্ষাৰ্থীৰ বিনোদন কাৰ্যকলাপৰ মূল্যায়ন ইত্যাদি গতিকে ওপৰত উল্লেখ কৰা সকলো দিশ মূল্যায়নে সামৰি লয় শিক্ষাৰ্থীৰ শিকন প্ৰক্ৰিয়াৰ আগত
শিকন প্ৰক্ৰিয়া চলি থকাৰ সময়ত আৰু শিকন প্ৰক্ৰিয়া সমাপ্ত হোৱাৰ পাছত উক্ত সকলোখিনি দিশ সামৰি মূল্যায়ন প্ৰক্ৰিয়া সম্পন্ন কৰা হয়। গতিকে উক্ত আলোচনাৰ পৰা আমি দেখা পালোঁ যে শিক্ষাৰ্থীৰ শিকন প্ৰক্ৰিয়াৰ সঠিক মূল্যায়নৰ ওপৰত অধিক গুৰুত্ব আৰোপ কৰা হৈছে। বৰ্তমান শিক্ষাৰ্থীকেন্দ্ৰিক শিক্ষাৰ অৰ্থাৎ চাইল্ড চেণ্টাৰ্ড টিচিঙৰ ই এটা অতি গুৰুত্বপূৰ্ণ দিশ। ইয়াক শিকন কেন্দ্ৰিক মূল্যায়ন বা লাৰ্ণিং চেণ্টাৰ্ড এছেছমেণ্ট বুলি কোৱা হয়। এনে মূল্যায়নে শিক্ষাৰ গুণগত মানদণ্ড উন্নত কৰাত অধিক অৰিহণা যোগায়। গণিত শিকনৰ মূল্যায়নৰ এতিয়া নীতিসমূহ অৰ্থাৎ প্ৰিন্সিপলছবিলাক আমি এতিয়া আলোচনা কৰিম। গণিত শিকনৰ মূল্যায়ন কৰোঁতে তলত দিয়া তিনিটা মূল নীতি পালন কৰা হয়। প্ৰথমটো নীতি হৈছে পাঠ্যসূচীৰ নীতি বা পাঠ্যসূচীৰ ধৰ্ম। এই নীতিৰ অৰ্থটো হৈছে মূল্যায়নে শিক্ষাৰ্থীৰ পাঠ্যপুথিলব্ধ জ্ঞানসমূহ অৰ্থাৎ কিতাপৰ পৰা কি শিকিছে, সেই জ্ঞানসমূহৰ ব্যৱহাৰ কেনেধৰণৰ, তাৰ প্ৰয়োজনীয়তা কি ইত্যাদিবিলাক প্ৰতিফলিত কৰিব লাগে মূল্যায়ন ব্যৱস্থাটোৱে। দ্বিতীয়টো প্ৰিন্সিপল হৈছে শিকন নীতি বা শিকন ধৰ্ম। ইয়াৰ অৰ্থ হৈছে মূল্যায়নে শিক্ষাৰ্থীৰ শিকন প্ৰক্ৰিয়া উন্নত কৰাত সহায়ক হোৱা উচিত, অৰ্থাৎ শিক্ষাৰ্থীয়ে শিকনৰ যিটো প্ৰচেছ সেই প্ৰচেছটোত উন্নতি কৰাত মূল্যায়নে সদায় সহায় কৰিব লাগে। শিক্ষকে মূল্যায়নক দৈনন্দিন পাঠদানৰ এটা নিয়মীয়া অংশ হিচাপে ল'ব লাগে যাতে শিক্ষাৰ্থীৰ শিকনৰ মাত্ৰা বৃদ্ধি হোৱাটো সহায়ক হয়। তৃতীয়টো প্ৰিন্সিপল বা নীতি হৈছে সমতাৰ নীতি বা সমতাৰ ধৰ্ম। আমি জানো যে এটা শ্ৰেণীকোঠাত বিভিন্ন সক্ষমতাৰ ছাত্ৰ ছাত্ৰী থাকে। সকলোৰে চাৰিত্ৰিক বৈশিষ্ট্য আৰু অধ্যয়নৰ ক্ষেত্ৰতো তেওঁলোকৰ যিখিনি পাৰদৰ্শিতা সেইখিনি বেলেগ বেলেগ ধৰণৰ থাকে। গতিকে মূল্যায়ন প্ৰক্ৰিয়াই শ্ৰেণীকোঠাৰ সকলোখিনি ছাত্ৰ ছাত্ৰীকে সমানে তেওঁলোকৰ সক্ষমতাসমূহ প্ৰদৰ্শন কৰাৰ সুবিধা প্ৰদান কৰিব লাগে। অৰ্থাৎ শ্ৰেণীকোঠাত থকা অতি মেধাৱী শিক্ষাৰ্থী, ধীৰ শিকাৰু শিক্ষাৰ্থী, শ্ল' লাৰ্ণাৰসকল, বিশেষ প্ৰয়োজন বিশিষ্ট শিক্ষাৰ্থীসকল, ভাষাভিত্তিক বৈষম্য থকা শিক্ষাৰ্থীসকল ইত্যাদি সকলো ছাত্ৰ ছাত্ৰীসকলৰ বাবে, সকলো ধৰণৰ ছাত্ৰ ছাত্ৰীসকলৰ বাবে সহায়ক হোৱাকৈ, লাভজনক হোৱাকৈ যিটো পদ্ধতি মূল্যায়ন পদ্ধতিয়ে লাভজনক হোৱাকৈ তেওঁলোকক সহায় কৰে, তেওঁলোক তেনেধৰণৰ মূল্যায়ন পদ্ধতি আমি অৱলম্বন কৰিব লাগে। এই তিনিটাই হৈছে শিক্ষাৰ্থীৰ শিকন ক্ষমতা মূল্যায়ন কৰাৰ মূল নীতি। এতিয়া এই তিনিটা মূল নীতিৰ উপৰিও মূল্যাংকন কৰোঁতে আমি আন কিছুমান নীতিৰ ওপৰতো আমি গুৰুত্ব দিওঁ। সেইবিলাক হৈছে মূল্যাংকন প্ৰক্ৰিয়াটো সদায় মুকলিভাৱে হোৱা উচিত। দ্বিতীয়তে মূল্যাংকনৰ যিখিনি তথ্য, যিখিনি আউটকাম, যিখিনি ফলাফল সেইখিনি শিক্ষাৰ্থীক আমি জনোৱা উচিত। শিক্ষকৰ সক্ৰিয়তা সঠিক মূল্যাংকনৰ বাবে অতি প্ৰয়োজনীয়। চতুৰ্থতে মূল্যাংকন প্ৰক্ৰিয়াটো পৰিৱৰ্তন বা পুনৰীক্ষণ কৰিব পৰা বিধৰ হ'ব লাগে, অৰ্থাৎ সময় অনুসৰি বা শ্ৰেণীকোঠাৰ প্ৰয়োজন অনুসৰি মূল্যাংকন প্ৰক্ৰিয়াটো যাতে আমি উপযুক্তভাৱে সালসলনি কৰি থাকিব পাৰোঁ তেনেকুৱা ধৰণৰ হ'ব লাগে, অৰ্থাৎ মানে ফিক্সড বা নিৰ্দিষ্ট হ'ব নালাগে বস্তুটো। মূল্যাংকনৰ সদায় সংগতিপূৰ্ণ হোৱা উচিত, অৰ্থাৎ মূল্যাংকনৰ উদ্দেশ্য, পাঠ্যক্ৰমৰ উদ্দেশ্য, সকলো স্তৰৰ শিক্ষাৰ্থীসকলৰ সক্ষমতাৰ বাবে উপযুক্ততা আদি সকলোখিনিৰ দিশৰ এটা সংগতি থাকিব লাগে মূল্যাংকন কৰোঁতে। আৰু শেষত শিক্ষাৰ্থীৰ পূৰ্ব জ্ঞান আৰু শিক্ষাৰ্থীৰ শিকনৰ পাছৰ জ্ঞান আদিৰ সঠিক মূল্যাংকনৰ জৰিয়তে গণিত বিষয়টোক এটা প্ৰাথমিক ৰূপলৈ লৈ যোৱাৰ ক্ষেত্ৰত মূল্যায়নে অৰিহণা যোগাব লাগে। গতিকে এইখিনিয়ে হৈছে মূল্যাংকনৰ প্ৰাৰম্ভিক নীতিখিনিৰ উপৰিও যিখিনি অতিৰিক্ত নীতি নিয়ম আছে এইখিনি। গতিকে উক্ত নীতিসমূহ সঠিকভাৱে অনুসৰণ কৰি মূল্যায়ন প্ৰক্ৰিয়াক আগবঢ়াই নিয়া হয়। এনে প্ৰণালীবদ্ধ নীতিপূৰ্ণ মূল্যায়নে শিকন শিক্ষণৰ গুণগত মানদণ্ড উন্নত কৰাত প্ৰভূত পৰিমাণে অৰিহণা যোগায়। এতিয়া আমি গণিত শিকনৰ মূল্যায়নৰ ক্ষেত্ৰত কি কি ব্যৱস্থা আছে আৰু তাৰে পৰম্পৰাগতভাৱে কি কি ব্যৱস্থা আমাৰ চলি আহিছে সেই বিষয়ে আমি প্ৰথমতে এতিয়া আলোচনা কৰোঁ অলপ।
শিক্ষার্থী সকলৰ গণিত বিষয়ৰ শিকন সক্ষমতা মূল্যায়ন কৰিবলৈ পৰম্পৰাগতভাৱে ব্যৱহাৰ কৰা পদ্ধতিবোৰ সাধাৰণতে এনেধৰণৰ হয়। প্ৰত্যেক পাঠৰ শেষত থকা প্ৰশ্ন বা অনুশীলনীৰ দ্বাৰা সাধাৰণতে আমি প্ৰথম অৱস্থাত শিক্ষাৰ্থীসকলক মূল্যায়ন কৰোঁ। এইটো আমাৰ শ্ৰেণীকোঠাত সাধাৰণতে আগৰে পৰা চলি অহা যিটো ব্যৱস্থা, সেইটো হৈছে যে প্ৰত্যেকটো পাঠৰ শেষত যিখিনি প্ৰশ্ন থাকে সেইখিনিক আমি ক্লাছত আলোচনা কৰোঁ, শিক্ষাৰ্থীৰ গৃহকৰ্ম হিচাপে দিওঁ আৰু সেইখিনিৰ জৰিয়তে আমি তেওঁলোকৰ পাৰদৰ্শিতাসমূহ মূল্যায়ন কৰোঁ। দ্বিতীয়তে, পৰ্যবেক্ষণ বা অবজাৰ্ভেশ্যনৰ দ্বাৰা শিক্ষকে শিক্ষাৰ্থীসকলৰ অগ্ৰগতি নিৰ্ণয় কৰে। অৰ্থাৎ শিক্ষকে ছাত্ৰ ছাত্ৰীসকলৰ ক্লাছৰুমৰ আচাৰ আচৰণ, তেওঁলোকৰ প্ৰশ্ন কৰাৰ সক্ষমতা, তেওঁলোকৰ উত্তৰ দিয়াৰ সক্ষমতা, তেওঁলোকৰ বাকী সকলোখিনি পাৰদৰ্শিতা নিজে পৰ্যবেক্ষণ কৰি তেওঁলোকৰ কিমানখিনি অগ্ৰগতি লাভ কৰিছে সেইটো মূল্যায়ন কৰে। পৰম্পৰাগতভাৱে সেইটো ব্যৱস্থাৰে কৰে। তাৰপিছতে আহিলে মৌখিক মত বিনিময়ৰ দ্বাৰা কৰা শিকন মূল্যায়ন। মৌখিকভাৱে ছাত্ৰ ছাত্ৰীক প্ৰশ্ন কৰি তেওঁলোকৰ সুবিধা অসুবিধাখিনি বুজ লৈ আমি পৰম্পৰাগতভাৱে তেওঁলোকক আমি মূল্যায়ন কৰিব পাৰোঁ, তেওঁলোকে কিমানখিনি শিকিছে। তাৰ শেষত আমি কৰোঁ নিৰ্ধাৰিত সময়ৰ মূৰে মূৰে পতা লিখিত পৰীক্ষাৰ দ্বাৰা কৰা মূল্যায়ন। যিদৰে ধৰি লওক ছয়মাহিলী পৰীক্ষা, বছৰেকীয়া পৰীক্ষা, এইবিলাক অনুষ্ঠিত কৰি আমি শিক্ষাৰ্থীসকলক এটা নিৰ্দিষ্ট সময়ৰ মূৰে মূৰে আমি পৰম্পৰাগতভাৱে মূল্যায়ন আমি কৰি আহিছোঁ। গতিকে দেখা যায় যে পৰম্পৰাগত শিকন মূল্যায়ন পদ্ধতিসমূহ সীমাবদ্ধ বুলি এইকাৰণে কোৱা হয় যে এই পদ্ধতিবোৰে শিক্ষাৰ্থীসকলৰ বহুখিনি অন্য সামৰ্থ্য বা পাৰদৰ্শিতা মূল্যায়ন কৰিবলৈ সক্ষম নহয়। উদাহৰণস্বৰূপে, কোনখিনি সামৰ্থ্য বা পাৰদৰ্শিতা পৰম্পৰাগত পদ্ধতিয়ে মূল্যায়ন কৰিবলৈ সক্ষম নহয় সেইবিলাকৰ উদাহৰণ হৈছে বাস্তৱ জীৱনত লব্ধ কৌশলসমূহৰ প্ৰয়োগ। অৰ্থাৎ শিক্ষাৰ্থীসকলে ক্লাছত কি শিকিছে সেইখিনি বস্তু তেওঁলোকে বাস্তৱ জীৱনৰ বিভিন্ন পৰিৱেশত, পৰিস্থিতিত প্ৰয়োগ কৰিবলৈ সক্ষম হৈছে নাই, সেইটো আমাৰ পৰম্পৰাগত মূল্যায়ন ব্যৱস্থাৰ জৰিয়তে আমি জানিবলৈ সক্ষম নহওঁ। দ্বিতীয়তে, শিক্ষাৰ্থীৰ আগ্ৰহ, গণিত শিকনৰ প্ৰতি আগ্ৰহ, তেওঁলোকৰ আচৰণ কেনেকুৱা ধৰণৰ উন্নতি হৈছে, তেওঁলোকৰ সৃষ্টিশীলতা অৰ্থাৎ ক্ৰিয়েটিভিটি, তেওঁলোকে নতুন ধৰণে কাম কৰিব পৰা দক্ষতাই কিমানখিনি অগ্ৰগতি ঘটিছে সেইখিনি, তেওঁলোকৰ ব্যক্তিত্বৰ কিমানখিনি বিকাশ ঘটিছে সেইখিনি, এইবিলাক সামৰ্থ্য আমি পৰম্পৰাগত মূল্যায়ন পদ্ধতিৰ দ্বাৰা মূল্যায়ন কৰাটো সম্ভৱ নহয়। ইয়াৰ উপৰি পাঠ্যপুথিৰ ওপৰত অত্যাধিক নিৰ্ভৰশীলতা, মুখস্থ বিদ্যাৰ ওপৰত অপ্ৰয়োজনীয়ভাৱে গুৰুত্ব দিয়াৰ ফলত শিক্ষাৰ্থীসকলৰ মনত যি মানসিক চাপ সৃষ্টি হয় আৰু তাৰ ফলস্বৰূপে গণিত বিষয়টোৰ প্ৰতি যিটো ভয়ভাৱ সৃষ্টি হয় সেইটো পৰম্পৰাগত মূল্যায়নৰ অন্য কিছুমান ঋণাত্মক দিশ। গতিকে এনে পৰিপ্ৰেক্ষিতত শিকন শিক্ষণ প্ৰক্ৰিয়াৰ সামগ্ৰিক গুণগত মানদণ্ড উন্নত কৰিবৰ কাৰণে নতুন নতুন মূল্যায়ন পদ্ধতিৰ প্ৰয়োজনীয়তাটো অনুভৱ কৰা হৈছিল। এনে ক্ষেত্ৰত কৰা অধ্যয়ন, গৱেষণা ইত্যাদিয়ে মূল্যায়নৰ ক্ষেত্ৰখনত কিছুমান নতুন নতুন পদ্ধতিৰ সংযোজন ঘটোৱাত যথেষ্ট সহায় কৰিছিল। এই উদ্দেশ্যেৰে নেশ্যনেল কাৰিকুলাম ফ্ৰেমৱৰ্ক 2005 প্ৰাথমিক পৰ্যায়ৰ শিক্ষাৰ্থীসকলৰ মূল্যায়নৰ ক্ষেত্ৰত যথেষ্ট গুৰুত্বপূৰ্ণ পৰামৰ্শ আগবঢ়াইছিল। মূল্যায়নৰ এনে নতুন ধাৰাসমূহ আমি এতিয়া পৰৱৰ্তী পৰ্যায়ত আমি আলোচনা কৰোঁ। আহক, মূল্যায়নৰ নৱ উন্মেষিত ধাৰা, ইমাৰ্জিং ট্ৰেণ্ডছ ইন এছেছমেণ্ট। এতিয়া পৰম্পৰাগত মূল্যায়নৰ সীমাবদ্ধতাসমূহৰ কাৰণে আমি কিছুমান নতুন মূল্যায়ন ব্যৱস্থা সংযোজিত কৰাটো অতি প্ৰয়োজন হৈ পৰিল। এতিয়া আমি জানো যে শিক্ষাৰ মূল উদ্দেশ্য হৈছে শিক্ষাৰ্থীৰ সামগ্ৰিক উৎকৰ্ষ সাধন। গতিকে যিকোনো এটা বিষয়ত শিক্ষাৰ্থীক শিক্ষাদান কৰাৰ পাছত বিষয়টোৱে শিক্ষাৰ্থীৰ উৎকৰ্ষ সাধনত কিমান দূৰ সফল হৈছে তাৰ সঠিক মূল্যায়ন হোৱাটো অতি প্ৰয়োজন। পৰম্পৰাগত মূল্যায়ন পদ্ধতিৰ সীমাবদ্ধতাখিনিক নেওচি নতুন কিছুমান মূল্যায়নৰ ধাৰা শিক্ষা ব্যৱস্থাত সংযোজিত কৰা হৈছে, যিয়ে শিক্ষাৰ্থীসকলৰ মনৰ পৰা মূল্যায়ন পদ্ধতিৰ প্ৰতি যিবিলাক অহেতুক ভয়ভাৱ আছে আৰু মূল্যায়ন পদ্ধতিটোক তেওঁলোকে এটা আনন্দময় অভিজ্ঞতা হিচাপে ল'ব নোৱাৰাৰ যিটো
মানে পৰিস্থিতি সৃষ্টি হৈছে সেইখিনি দূৰ কৰি তেওঁলোকৰ সক্ৰিয় অংশগ্ৰহণৰ জৰিয়তে সমগ্ৰ ব্যৱস্থাটোক আনন্দময় কৰি তোলাৰ ক্ষেত্ৰত সহায় সহযোগ আগবঢ়াইছে নতুন যিখিনি মূল্যায়ন পদ্ধতি সংযোজিত কৰা হৈছে এতিয়া সেই নতুন পদ্ধতিবিলাকনো কি কি সেই বিষয়ে আমি এতিয়া চাওঁ আহক মূল্যায়নৰ নতুন পদ্ধতিসমূহ হৈছে স্বমূল্যায়ন বা আত্মমূল্যায়ন ছেল্ফ এছেছমেণ্ট সহপাঠীৰ দ্বাৰা কৰা মূল্যায়ন পিয়েৰ এছেছমেণ্ট প্ৰদত্ত কৰ্মৰ দ্বাৰা কৰা মূল্যায়ন এছেছমেণ্ট থ্ৰু এছাইনমেণ্টছ বিভিন্ন কাৰ্যকলাপত অংশগ্ৰহণ কৰাৰ জৰিয়তে কৰা মূল্যায়ন পাৰ্টিচিপেশ্যন ইন ডিফাৰেণ্ট এক্টিভিটিজ অবিৰত আৰু বোধগম্য মূল্যায়ন কণ্টিনিউৱাছ এণ্ড কম্প্ৰিহেনচিভ এছেছমেণ্ট এই মূল্যায়ন পদ্ধতিবিলাক আমি এতিয়া চমুকৈ প্ৰত্যেকটোৱে আলোকপাত কৰোঁ আহক প্ৰথম আহিলে আত্মমূল্যায়ন বা স্বমূল্যায়ন শিক্ষক আৰু শিক্ষাৰ্থী দুয়ো পক্ষই শিকন আৰু শিক্ষণ প্ৰক্ৰিয়াৰ প্ৰতি দায়বদ্ধ হৈ থাকে কাৰণ শিক্ষকে যিখিনি শিকায় তেওঁৰ অগ্ৰগতিখিনি কিমান দূৰ সফল হৈছে সেইটোৰ প্ৰতি শিক্ষকজন দায়বদ্ধ আৰু শিক্ষাৰ্থীয়ে কিমান দূৰ শিকিব পাৰিছে নিজকে কিমানখিনি আগবঢ়াব পাৰিছে সেইটো শিক্ষাৰ্থীৰ দায়িত্ব সেইটোৰ প্ৰতি শিক্ষাৰ্থীসকল দায়বদ্ধ সেইকাৰণে শিক্ষাৰ্থীসকলক মূল্যায়ন প্ৰক্ৰিয়াত অংশগ্ৰহণ কৰোৱাটো তেওঁলোকক মূল্যায়ন প্ৰক্ৰিয়াৰ এটা অতি এৰাই চলাব নোৱাৰা এটা অংশ হিচাপে পৰিগণিত কৰাটো মূল্যায়ন ব্যৱস্থাৰ এটা অতি মানে দায়িত্ব হোৱা উচিত স্বমূল্যায়ন পদ্ধতিত শিক্ষাৰ্থীয়ে নিজে কৰা কৰ্মসমূহৰ নিজে মূল্যায়ন কৰে আৰু তাৰ গুণগত দিশবিলাক উপলব্ধি কৰে এই পদ্ধতিত শিক্ষাৰ্থীয়ে তলত দিয়া কৌশলসমূহ ব্যৱহাৰ কৰিব পুনৰ নিৰীক্ষণ অৰ্থাৎ শিক্ষাৰ্থীয়ে নিজে কৰা কামখিনি ভাল হৈছে নে বেয়া হৈছে কিমানখিনি ভাল হৈছে আৰু যদি বেয়া হৈছে কোনখিনি দিশত বেয়া হৈছে সেইখিনি বস্তু পুনৰীক্ষণ কৰিব পুনৰীক্ষণৰ জৰিয়তে তেওঁলোকে নিজৰ কামখিনিৰ ভাল বেয়া সেইখিনি বস্তু বিশ্লেষণ কৰিব দ্বিতীয় কৌশলটো তেওঁলোকে প্ৰয়োগ কৰিব সেইটো হৈছে তুলনা তেওঁলোকে নিজতকৈ ভালকৈ যিসকল সহপাঠীয়ে কাম কৰিছে তেওঁলোকৰ লগত তুলনা কৰিব নিজৰ বস্তুটো কিমানখিনি আগবাঢ়ি আছে নিজৰ শিকাখিনি সেইখিনি তুলনা কৰি তেওঁলোকে নিজকে আত্মবিশ্লেষণ কৰিব তৃতীয়টো হৈছে আত্মবিশ্লেষণ তাৰপিছত আহিলে প্ৰতিফলন এইখিনি কৌশল ব্যৱহাৰ কৰি শিক্ষাৰ্থীসকলে আত্মমূল্যায়ন কৰিব নিজৰ কৰ্মৰ নিজে মূল্যায়ন কৰিব এতিয়া আত্মমূল্যায়ন বা স্বমূল্যায়ন কৰাৰ ফলত শিক্ষাৰ্থীসকলৰ কি কি লাভ হয় সেই বিষয়ে আমি এতিয়া অলপ আলোচনা কৰোঁ শিক্ষাৰ্থীসকলে আত্মমূল্যায়নৰ জৰিয়তে কেনেকৈ শিকিব তাক শিকে তেওঁলোকে যিকোনো এটা ধাৰণা বা সমস্যা সমাধানৰ পদ্ধতি কেনেধৰণে শিকিব সেই বস্তুটো তেওঁলোকে নিজেই যদি নিজকে বিশ্লেষণ কৰি থাকে নিজৰ জ্ঞান আহৰণৰ পদ্ধতিসমূহ তেওঁলোকে নিজে সেইটো বিষয়ে শিকিবলৈ সক্ষম হয় যে মোৰ শিকাৰ পদ্ধতিটো কেনেদৰে আগবাঢ়িছে দ্বিতীয়তে নিজৰ মূল্যায়নৰ ফলাফলক কেনেধৰণে গ্ৰহণ কৰিব তাক শিকে আৰু নিজৰ ফলাফল কেনেধৰণে উন্নত কৰিব তাৰ কৌশল ৰচনা কৰিবলৈ শিকে যিকোনো এটা বস্তু শিকাৰ পাছত তেওঁ যদি সফল হৈছে তেতিয়াহ'লে তাৰ পিছৰ পৰ্যায়ত কেনেধৰণে আগবাঢ়িব আৰু যদি বিফল হৈছে তেতিয়াহ'লে সেই বস্তুটো কেনেধৰণে শুধৰণি কৰি নতুনকৈ আকৌ শিকিবলৈ আগবাঢ়িব সেই কৌশলসমূহ ৰচনা কৰাৰ ক্ষেত্ৰত আত্মমূল্যায়নে সদায় সহায় কৰে শিক্ষাৰ্থীৰ শিকনৰ প্ৰতি মনোযোগ বৃদ্ধি হয় আৰু অনুপ্ৰাণিত হয় কাৰণ শিক্ষাৰ্থীয়ে নিজৰ অগ্ৰগতিৰ ক্ষেত্ৰত সদায় সজাগ হৈ থাকিব লাগে আত্মমূল্যায়ন পদ্ধতিত সেইকাৰণে তেওঁলোকে প্ৰতিটো মুহূৰ্ততে নিজৰ কৰ্মৰ প্ৰতি সদায় মনোযোগশীল হৈ থাকিবলগীয়া হয় গতিকে আৰু ইয়ে তেওঁলোকক নিজকে অনুপ্ৰাণিত কৰি ৰাখে শিক্ষাৰ্থীসকলক দায়িত্বশীল কৰি তোলে আত্মমূল্যায়নে তেওঁলোকে নিজৰ কৰ্মৰ প্ৰতি নিজে দায়িত্বশীল হৈ পৰে নিজৰ বোধ ক্ষমতাৰ দ্বাৰা গঠনমূলক চিন্তা কৰিব পৰা হয় গতিকে আমি দেখা পালোঁ যে আত্মমূল্যায়ন এটা অতি ফলপ্ৰসূ পদ্ধতি শিক্ষাৰ্থীসকলৰ শিকিবৰ কাৰণে তাৰপিছতে আহিলে সহপাঠীৰ দ্বাৰা মূল্যায়ন এই পদ্ধতিত শ্ৰেণীকোঠাত কোনো এজন শিক্ষাৰ্থীয়ে নিজৰ সহপাঠীৰ সহায়ত মূল্যায়ন কৰিব অৰ্থাৎ এটা ক্লাছতে থকা তেওঁলোকৰ বন্ধু বান্ধৱীসকলৰ দ্বাৰা ইজনে আনজনক মূল্যায়ন কৰিব
গতিকে স্বাভাৱিকভাৱে এই পদ্ধতিয়ে শিক্ষাৰ্থীসকলক শিকন প্ৰক্ৰিয়াত অধিক সক্ৰিয়ভাৱে অংশগ্ৰহণ কৰাত উৎসাহিত কৰে। এই পদ্ধতিত সহপাঠীয়ে বিভিন্ন ধৰণে মূল্যায়ন প্ৰক্ৰিয়াত অংশ ল'ব পাৰে, যেনে বিভিন্ন ধৰণৰ দলীয় কাৰ্যত অংশগ্ৰহণ, অভিজ্ঞতা আৰু ধাৰণাৰ ভাগ বতৰা। কোনোবা এজন সহপাঠীয়ে যদি কিবা এটা বস্তু ভালদৰে বুজি পাইছে, তেওঁৰ লগৰ কেইজনকো সেইটো বস্তু বুজাৰ সহায় কৰিছে, তেনেধৰণে তেওঁলোকে সহযোগিতাৰে কাম কৰিবলৈ শিকে। কৰ্মৰ ভাগ বতৰা, তেওঁলোকক যদি গ্ৰুপত কিবা এটা কাম কৰিবৰ কাৰণে শিক্ষকে দিয়ে, কোনটো কাম কোনে কৰিব সেইটো ভাগ বতৰা কৰি ল'বলৈ তেওঁলোকে শিকে। সহপাঠীক সহায় কৰা, নেতৃত্ব লোৱা, আত্মসংশোধন কৰা, বেলেগৰ ধাৰণাবিলাক শুনা আৰু গ্ৰহণ কৰা, এইদৰে বিভিন্ন ধৰণৰ সামাজিক আৰু ব্যক্তিত্বৰ লগত জড়িত বিভিন্ন ক্ষেত্ৰখনৰ উন্নতি হোৱাত সহপাঠীৰ মূল্যায়নে সহায় কৰে। এনে মূল্যায়নে শিক্ষাৰ্থীৰ কৌশলগত চিন্তাৰ পৰিসৰটো বৃদ্ধি কৰে, অৰ্থাৎ স্কিল ডেভেলপমেণ্ট, সামাজিক স্কিল, সামাজিক কৌশল উন্নতি ঘটোৱাত সহায় কৰে, সক্ৰিয়ভাৱে অংশগ্ৰহণ কৰাৰ উৎসাহিত কৰে, সমন্বয় বৃদ্ধি কৰে, শিক্ষাৰ্থীসকলৰ শৃংখলাপূৰ্ণ আচৰণৰ বিকাশ ঘটায় আৰু মূল্যায়ন প্ৰক্ৰিয়াটো মুক্ত, সৰল আৰু অধিক বিশ্বাসযোগ্য কৰি তোলে। গতিকে আমি দেখা পালোঁ যে সহপাঠীৰ দ্বাৰা মূল্যায়ন প্ৰক্ৰিয়াটোৰ প্ৰতি যিটো ছাত্ৰ ছাত্ৰীৰ ভয় ভাৱ থাকে সেইটো নোহোৱা কৰি পেলায় আৰু মূল্যায়ন প্ৰক্ৰিয়াটো আনন্দময় কৰি তোলে। গতিকে সহপাঠীৰ দ্বাৰা মূল্যায়ন আধুনিক মূল্যায়ন পদ্ধতিৰ এটা অতি গুৰুত্বপূৰ্ণ আৰু ফলপ্ৰসূ মূল্যায়ন পদ্ধতি বুলি আমি ক'ব পাৰোঁ। দ্বিতীয়তে আহিলে প্ৰদত্ত কৰ্মৰ দ্বাৰা মূল্যায়ন। প্ৰদত্ত কৰ্মৰ দ্বাৰা মূল্যায়ন মানে হৈছে এছাইনমেণ্টৰ জৰিয়তে মূল্যায়ন। প্ৰদত্ত কৰ্ম হৈছে শিক্ষকে শিক্ষাৰ্থীসকলক পঢ়োৱা ধাৰণাবিলাকৰ লগত সম্পৰ্কিত, অৰ্থাৎ ক্লাছৰুমত যিখিনি ধাৰণা শিক্ষকে বুজাব তাৰ লগত সম্পৰ্ক থকা কিছুমান বেলেগ বিষয়, সেইবিলাকৰ ওপৰত ঘৰত কৰিবলৈ দিয়া কাম, অৰ্থাৎ গৃহকৰ্ম। গণিত বিষয়ৰ ক্ষেত্ৰত এনেধৰণৰ কৰ্মৰ কিছুমান উদাহৰণ আমি ক'ব পাৰোঁ যে গণিত ভিত্তিত প্ৰকল্প প্ৰস্তুতকৰণ, শিকন আৰ্হি প্ৰস্তুতকৰণ, তথ্য সংগ্ৰহ কৰা আৰু লেখ প্ৰস্তুত কৰা, কোনো সমস্যাৰ বিকল্প পদ্ধতিৰে সমাধান পদ্ধতি নিৰ্ণয় কৰা, জ্যামিতিৰ বিভিন্ন চিত্ৰ অংকন কৰা ইত্যাদি হৈছে ঘৰত কৰিবলৈ দিব পৰা কিছুমান এছাইনমেণ্ট বা প্ৰদত্ত কৰ্ম। প্ৰদত্ত কৰ্মসমূহ শিক্ষকে নিজে নিৰ্বাচিত কৰি দিব পাৰে নাইবা শিক্ষাৰ্থীসকলক নিজে নিৰ্বাচন কৰিবলৈ দিব পাৰে। শিক্ষাৰ্থীসকলক তেওঁলোকে নিজে ভালপোৱা বিষয়বস্তু নিৰ্বাচিত কৰিবলৈ দিলে তেওঁলোকে সেই কৰ্মসমূহ কৰাৰ প্ৰতি অধিক বেছি আগ্ৰহিত হয়। প্ৰদত্ত কৰ্মটো যাতে নিৰ্ধাৰিত সময়ত সমাপ্ত কৰিব পৰা ভিতৰ হয় তেনেকুৱা হ'ব লাগে, বেছি দীঘলীয়া হ'ব নালাগে আৰু বেছি চমু হ'ব নালাগে। তেওঁলোকে এদিন বা দুদিন সময়ৰ ভিতৰত যাতে কৰি সেইখিনি জমা কৰিব পাৰে তেনেকুৱা ধৰণৰ বিষয়বস্তু নিৰ্বাচন কৰিব লাগে। আৰু সহজ জটিল দুয়োটা ধৰণৰে সমাহাৰ ঘটিব লাগে, বেছি সহজো হ'ব নালাগে, বেছি জটিলো হ'ব নালাগে। এতিয়া তেনেধৰণৰ কৰ্মসমূহ শিক্ষাৰ্থীসকলক কৰিবলৈ দিয়াৰ পাছত শিক্ষকে তেওঁলোকৰ মাজত কি কি পাৰদৰ্শিতা মূল্যায়ন কৰিব, সেই পাৰদৰ্শিতাসমূহ হ'ব শিক্ষাৰ্থীৰ জ্ঞান, সেই কৰ্মটোৰ ওপৰত তেওঁলোকৰ জ্ঞান কিমান হ'ল, নলেজ কিমান হ'ল, গঠনমূলক প্ৰতিভাৰ বিকাশ, সৃষ্টিশীলতা, ক্ৰিয়েটিভিটি, তেওঁলোকে সেই এটা কৰ্মক বেলেগ বেলেগ ধৰণে নিজৰ সৃষ্টিশীল ক্ষমতা প্ৰয়োগ কৰি কেনেধৰণে সেইটো কৰিব পাৰে তাক আমি মূল্যায়ন কৰিব পাৰোঁ। প্ৰদৰ্শনৰ ধৰণ, অৰ্থাৎ প্ৰেজেণ্টেশ্যন স্কিল, তেওঁলোকে কি কি ধৰণে নিজৰ কথাখিনি উপস্থাপন কৰিছে, সকলোৰে সেই উপস্থাপন শৈলী বেলেগ বেলেগ হ'ব। শিক্ষকে সেই উপস্থাপন শৈলীখিনি মূল্যায়ন কৰি ছাত্ৰ ছাত্ৰীজনৰ অগ্ৰগতিৰ বিষয়ে গম পাব। নিজস্ব ভাষাৰ ব্যৱহাৰ, ছাত্ৰ ছাত্ৰীসকলে নিজৰ চিন্তাখিনি কিদৰে প্ৰকাশিত কৰিছে সেইটো আমি মূল্যায়ন কৰিব পাৰিম। গাণিতিক চিহ্নৰ শুদ্ধ ব্যৱহাৰ, গণিতৰ পৰা ক্লাছত যিখিনি তেওঁলোকে গাণিতিক ভাষা চিহ্ন এইখিনি শিকিছে সেইখিনি সঠিকভাৱে ব্যৱহাৰ কৰিব পাৰিছেনে নাই নিজৰ চিন্তাখিনি প্ৰকাশ কৰোঁতে, সেইখিনি বস্তু শিক্ষকে মূল্যায়ন কৰিবলৈ সক্ষম হ'ব। গতিকে প্ৰদত্ত কৰ্মৰ দ্বাৰা অৰ্থাৎ এছাইনমেণ্টৰ জৰিয়তে শিক্ষকে ছাত্ৰ ছাত্ৰীক এক বহল অংশ, এক বৃহৎ পৰিমাণৰ পাৰদৰ্শিতাক মূল্যায়ন কৰিবলৈ সক্ষম হয়। চতুৰ্থ যিটো
ব্যৱস্থা সেইটো হৈছে বিভিন্ন ক্ৰিয়াকলাপত অংশগ্ৰহণ। শ্ৰেণীকোঠাত শিক্ষাৰ্থীসকলক বিভিন্ন কাৰ্যকলাপত অংশগ্ৰহণ কৰিবলৈ দি শিক্ষকে তেওঁলোকক মূল্যায়ন কৰিব পাৰে। গতিকে এনেকুৱা ধৰণৰ কাৰ্যকলাপবিলাক কি কি ধৰণৰ হ'ব পাৰে তাৰ উদাহৰণ হৈছে আলোচনাত অংশগ্ৰহণ কৰোৱা, গণিতৰ যিকোনো এটা ধাৰণা তেওঁলোকৰ মাজত আলোচনা কৰিবলৈ দিলে প্ৰত্যেকজন শিক্ষাৰ্থীয়ে কি কি ধৰণৰ কথা অৱদান আগবঢ়াব, কি কি ধৰণৰ কথা ক'ব, সেইখিনি আলোচনাটো কেনেধৰণে আগবাঢ়িব সেইখিনি পৰ্যবেক্ষণ কৰি শিক্ষকে তেওঁলোকক মূল্যায়ন কৰিব পাৰিব তেওঁলোকৰ অগ্ৰগতিসমূহ। প্ৰশ্নোত্তৰ শিতানত অংশগ্ৰহণ কৰোৱা, শিক্ষাৰ্থীসকলে শিক্ষকক বিভিন্ন ধৰণৰ প্ৰশ্ন সুধিব, সহপাঠীসকলক সুধিব, এনেকুৱা ধৰণৰ এটা প্ৰশ্নোত্তৰ শিতান যদি শিক্ষকে আয়োজন কৰে শ্ৰেণীকোঠাত তেতিয়া তেওঁলোকৰ প্ৰশ্ন সোধাৰ যিবিলাক কৌশল, তেওঁলোকে কোনখিনি বিষয়ৰ ওপৰত প্ৰশ্ন সুধিছে সেইখিনি পৰ্যবেক্ষণ কৰি শিক্ষকে তেওঁলোকৰ কোনখিনিত আগবাঢ়িছে কোনখিনিত ৰৈ গৈছে সেইটো আমি জানিবলৈ সক্ষম হ'ম। দলীয় কাৰ্যকলাপ কৰোৱা, দলীয় কাৰ্যকলাপ যেনে প্ৰজেক্ট, প্ৰদৰ্শনী, এইবিলাক ধৰণৰ কাম কিছুমান তেওঁলোকক একো একোটা সৰু সৰু দল হিচাপে গঠন কৰি দি তেওঁলোকক কৰিবলৈ দিব পাৰোঁ। গাণিতিক কুইজ আমি বিভিন্ন ধৰণৰ প্ৰশ্নোত্তৰ আমি তেওঁলোকৰ মাজত কুইজ অনুষ্ঠান বিভিন্ন ধাৰণাৰ ওপৰত আমি কৰিব পাৰোঁ। গাণিতিক কৌতুক, হাতৰ প্ৰকল্প আদিত অংশগ্ৰহণ কৰোৱাব লাগে। এই কাৰ্যকলাপসমূহত শিক্ষাৰ্থীসকলৰ যিখিনি কাম কাজ সেইখিনি শিক্ষকে সক্ৰিয়ভাৱে পৰ্যবেক্ষণ কৰিব আৰু তেওঁলোকৰ বৌদ্ধিক, সামাজিক আৰু ব্যক্তিত্বৰ বিভিন্ন দিশৰ পাৰদৰ্শিতাসমূহ মূল্যায়ন কৰিব। আৰু পঞ্চমতে আহিলে অবিৰত আৰু সামগ্ৰিক মূল্যায়ন, কণ্টিনিউৱাছ এণ্ড কম্প্ৰিহেনচিভ মূল্যায়ন। অবিৰত আৰু সামগ্ৰিক মূল্যায়ন শিক্ষাৰ্থীসকলৰ সৰ্বাংগীন মূল্যায়নৰ এক অতি ফলপ্ৰসূ পদ্ধতি। অবিৰত মূল্যায়ন মানে হৈছে নিম্নতম সময়ৰ ব্যৱধানত শিকাৰুসকলৰ যিখিনি পাৰদৰ্শিতা বা সক্ষমতা সেইখিনি নিৰৱিচ্ছিন্নভাৱে মূল্যায়ন কৰা। ই হৈছে সমগ্ৰ পাঠ্যক্ৰমৰ কিছুমান ক্ষুদ্ৰ ক্ষুদ্ৰ মূল্যায়নৰ সমষ্টি। অৰ্থাৎ আমি খুব কম সময়তে, অৰ্থাৎ অবিৰত মূল্যায়ন শিক্ষকে শ্ৰেণীকোঠাত পাঠদান কৰি থকাৰ সময়ত লগে লগে মূল্যায়ন কৰি যাব পাৰে, বিভিন্ন ধৰণৰ প্ৰশ্ন সুধিব পাৰে তেওঁলোকক, আৰু সপ্তাহৰ মূৰে মূৰে পৰীক্ষা পাতিব পাৰে। সৰু সৰু এটা টপিক পঢ়াই শেষ হোৱাৰ পাছত তেওঁলোকৰ মাজত পৰীক্ষা পাতিব পাৰে। সাপ্তাহিক পৰীক্ষা, মাহিলী পৰীক্ষা, তিনিমাহৰ মূৰে মূৰে পতা পৰীক্ষা, এইবিলাকৰ জৰিয়তে অবিৰতভাৱে ছাত্ৰ ছাত্ৰীসকলে কিমানখিনি শিকিছে সেইটো যেতিয়া আমি মূল্যায়ন কৰি যাওঁ তেতিয়া আমি শিক্ষাৰ্থীসকলৰ অগ্ৰগতিসমূহ আমি বেছি সঠিকভাৱে আমি জানিব পাৰোঁ। আৰু অবিৰতভাৱে মূল্যায়ন কৰি গ'লে শিক্ষকে নিজৰ যিটো শিক্ষণ পদ্ধতি সেই পদ্ধতিসমূহ কিমানদূৰ কাৰ্যকৰী হৈছে, কিমানখিনি সফলভাৱে তেওঁলোকক মাজলৈ বস্তুখিনি ধাৰণাসমূহ বুজোৱাত সক্ষম হৈছে সেইটো নিজে আত্মবিশ্লেষণ কৰিবলৈ সুবিধা পায়। আৰু সঠিক সময়ত, মানে বেছি দেৰি হোৱাৰ আগতেই নিজৰ শিক্ষণ পদ্ধতি উন্নীতকৰণ কৰিবৰ কাৰণে শিক্ষকক সহায় কৰে। গতিকে আমি দেখা পালোঁ যে অবিৰতভাৱে কৰা মূল্যায়ন শিক্ষাৰ্থীৰ বাবে আৰু শিক্ষকৰ বাবে দুয়োজনৰ বাবে অধিক ফলপ্ৰসূ হয়। তাৰপিছতে আহিলে সামগ্ৰিক মূল্যায়ন। সামগ্ৰিক মূল্যায়ন মানে হৈছে শিক্ষাৰ্থীৰ বিদ্যায়তনিক আৰু সহবিদ্যায়তনিক এই দুয়োটা দিশৰ মূল্যায়ন। বিদ্যায়তনিক দিশৰ মূল্যায়ন মানে শিক্ষাৰ্থীসকলক তেওঁলোকৰ পাঠ্যক্ৰমত যিসমূহ বিষয় সংযোজিত কৰা হৈছে সেই বিষয়সমূহত তেওঁলোকৰ পাৰদৰ্শিতা, জ্ঞান, বোধ, প্ৰয়োগ, কৌশল এইবিলাক কিমান দূৰ হৈছে সেই বিষয়ে কৰা মূল্যায়ন। আৰু সহবিদ্যায়তনিক ক্ষেত্ৰখন মানে হৈছে তেওঁলোকৰ সামাজিক ব্যক্তিত্বৰ দিশত যিখিনি মূল্যায়ন আছে সেইখিনি সামাজিক দিশত যিখিনি তেওঁলোক আগবাঢ়িছে সেইখিনি তেওঁলোকৰ কো কাৰিকুলাৰ এক্টিভিটিজবিলাকৰ ক্ষেত্ৰত তেওঁলোকৰ পাৰদৰ্শিতা এই সকলোখিনি সহবিদ্যায়তনিক ক্ষেত্ৰৰ মূল্যায়নে সামৰি লয়। গতিকে শিক্ষাৰ যি মূল উদ্দেশ্য অৰ্থাৎ শিশুৰ সৰ্বাংগীন উৎকৰ্ষ সাধন, অলৰাউণ্ড ডেভেলপমেণ্ট অৱ চিলড্ৰেন, এই উদ্দেশ্যত উপনীত হোৱাৰ ক্ষেত্ৰত বোধগম্য মূল্যায়নে উল্লেখনীয় অৰিহণা যোগায়। গতিকে অবিৰত আৰু সামগ্ৰিক মূল্যায়ন নতুনকৈ সংযোজিত হোৱা মূল্যায়ন ব্যৱস্থাৰ ভিতৰত সৰ্বাধিক ফলপ্ৰসূ ব্যৱস্থা বুলি জনা যায়। গতিকে আমি দেখা পালোঁ যে মূল্যায়নৰ ক্ষেত্ৰখনত উক্ত যিখিনি নতুন পদ্ধতি সংযোজন কৰা হৈছে সেইখিনিয়ে মূল্যায়নক অধিক সঠিক ৰূপত আগবঢ়াই নিয়াত সহায় কৰিছে।
গতিকে আমি আজিৰ ক্লাছৰ আলোচনাখিনিৰ পৰা আমি এইটো কথাই আমি সামৰণিলৈ আহিব পাৰোঁ যে মূল্যায়ন পদ্ধতিয়ে গণিত শিক্ষাৰ লক্ষ্য উদ্দেশ্যত উপনীত হোৱাত দিক নিৰ্দেশক ৰূপে কাম কৰে। গতিকে এগৰাকী দায়িত্বশীল শিক্ষক হিচাপে আমি মূল্যায়নৰ বিভিন্ন পদ্ধতিসমূহ ভালদৰে জানি বুজি ল'ব লাগে আৰু শ্ৰেণীকোঠাত সঠিকভাৱে শিক্ষাৰ্থীসকলৰ শিকন ক্ষমতাৰ মূল্যায়ন কৰোঁতে ব্যৱহাৰ কৰিবলৈ যত্ন কৰিব লাগে আৰু মূল্যায়নৰ ফলাফলসমূহৰ ওপৰত ভিত্তি কৰি নিজৰ শিক্ষণ পদ্ধতিৰ উৎকৰ্ষ সাধনত গুৰুত্ব দিব লাগে। ধন্যবাদ।